শিৱসাগৰ জিলাৰ নামটিৰ মাদুৰী চাহ বাগিচাত দীৰ্ঘদিনৰ পৰা নাহৰ ফটকীয়ে সন্ত্ৰাস সৃষ্টি কৰি আহিছিলে আৰু আজি পুৱাই বাঘৰ আক্ৰমণত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে জয় পানিকা নামৰ এগৰাকী শ্ৰমিক। মই বৰ্তমান শিৱসাগৰ অসামৰিক চিকিৎসালয়ত আছোঁ আৰু তেওঁ চিকিৎসাধীন হৈ আছে। মই বৰ্তমান তেওঁক দেখুৱাব বিচাৰিছোঁ। এয়া হৈছে জয় পানিকাৰ, যিগৰাকী বৰ্তমান চিকিৎসাধীন হৈ আছে। যদিও তেখেত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে কিন্তু বৰ্তমান তেওঁ বিপদমুক্ত বুলি চিকিৎসকে জনাইছে আৰু আমি তেওঁলোকৰ অনুমতি সাপেক্ষে ভাষ্য ল'ব বিচাৰিছোঁ। দাদা, কি হৈছিলে ঘটনাটো? ৰাতিপুৱা কাম গৈছিল, হাবি টানে আছিল, মানে হাবি মানে পিছফালে পৰা আহিলে আৰু মাৰিলে, হাবি টানে আছিলে, হাবি টান পেলাই মানে পিছফালে আহিলে আৰু মাৰি দিলে, পলি পলি গৈছিল। পত্নী আছে, পত্নীৰ পৰা জানিব বিচাৰিম কি হৈছিলে ঘটনাটো? মইতো বেলেগ কামত গৈছিলোঁ, মই পিছতহে গম পাইছোঁ যে মানুহটোক বাঘে আচৰিছে বুলি। কি হৈছিলে মানে, এই হাবি টানি আছিলে, পাছফালৰ পৰা মানে বাঘে মানে জঁপিয়াই দিলে, পৰি গ'লহি। পৰাৰ পাছত আৰু তেতিয়া আৰু পৰি আৰু সি পলাই দিলে বাঘটো। তাৰপিছত বাঘটো পলোৱাৰ পাছত আৰু চবে গৈছে আৰু ইয়াক আনিবলৈ, গাড়ীত আনিছে, এতিয়া আনিছে মেডিকেললৈ। ওলাইছে মাজে মাজে, একেবাৰে একেবাৰে ওলোৱা নাই আৰু। আনিছিলে, গোড়াল আনিছিলে ছাৰ, কাটিলে বাঘটো নুফুচে, নুসোমাই গোড়ালত, ছাগলী তাগলী চব দি আছে। এই আমাৰ বাগানত পাতিছিলে কিন্তু পচা নাই বাঘটো, নালাগিলে। নালাগিল হয় পিঞ্জৰা সেই বাগানখনত, যিখন বাগান মাদুৰী চাহ বাগিচা, তাত বন বিভাগে পিঞ্জৰা বদ্ধ কৰিবলৈ বাঘটোক পিঞ্জৰা পাতিছিলে যদিও, কিন্তু পিঞ্জৰাত আজিলৈকে আবদ্ধ নহ'ল আৰু বৰ্তমানেও সন্ত্ৰাস অব্যাহত ৰাখিছে। তাৰ স্থানীয় হাঁহ কুকুৰা গৰু ছাগলী ভক্ষণ কৰিছে নাহৰ ফটকীয়া আৰু আজি এগৰাকী ব্যক্তিৰ ওপৰত জঁপিয়াই পৰে নাহৰ ফটকীটো আৰু তেওঁৰ আঘাতপ্ৰাপ্ত হৈছে আৰু শিৱসাগৰ অসামৰিক চিকিৎসালয়ত জয় পানিকা নামৰ ব্যক্তিজন ভৰ্তি হৈ আছে।